বৰ্তমান উপস্থিত আছো হৰকৃষ্ণ মন্দিৰ। দেখিছে কিমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ। আৰু এতিয়া আমি জি এন আর চি গেট পালোঁ। এইখন হ'ল জি এন আর চি গেট। আৰু অকণমান আগুৱাই গ'লে আমি পাম হৰকৃষ্ণ মন্দিৰটো। পাই গ'লোঁ আমি হৰকৃষ্ণ মন্দিৰ। এয়াই হৈছে অক্ষপাত্ৰ, যিয়ে নেকি বিদ্যালয়সমূহত বিনামূলীয়াকৈ মধ্যাহ্ন ভোজন প্ৰদান কৰে। হরে কৃষ্ণ হরে কৃষ্ণ, এ হল হরে কৃষ্ণ মন্দির। ভাল লাগিছে ন? হৰে কৃষ্ণ। খাওঁ আৰু এতিয়া আমাৰ এপালৰ পৰা ফ্ৰী আছে ইয়াতে, আমি এতিয়া খাম। মৰমদা মাইনা বাবু, খুব সুন্দৰ দাদা, কেনেকুৱা লাগিছে? খুব সুন্দৰ, বৰ ধুনীয়া প্ৰসাদ খাবলৈ ষ্টাৰ্ট কৰিছোঁ মাইনা। বাবু ভাল লাগিছে ন? হৰে কৃষ্ণ হৰে কৃষ্ণ। ইয়াতে ডেইলি তাৰমানে ভোগৰ ব্যৱস্থা আছে। ৰাতিপুৱা 7টাৰ পৰা 1টা বজালৈকে ক্ষীৰ প্ৰসাদ ডিষ্ট্ৰিবিউট কৰা হয়। এইটো যিবিলাকে নেকি মানুহে দিয়ে, আজি যিবিলাক অহাকালি বনাই কেনে এইটো প্ৰসাদ হিচাপে ডিষ্ট্ৰিবিউট কৰে সকলো। 1টাৰ পৰা 2টা বজালৈকে মাণ্ডেল চুক্তি, তাৰপিছত 1টাৰ পৰা 4টা বজালৈকে মন্দিৰটো ক্লজ থাকে, তাৰপিছত আৰু 4টাৰ পৰা 8টা বজালৈকে অপেন খোলে, আৰু 7টাৰ পৰা 8টালৈকে মাণ্ডেল চুক্তি সকলো মানে পাৰে।
এইটো মহাপ্রসাদ বুলি কয়। মহাপ্রসাদ হরে কৃষ্ণ মন্দিরলৈ অহা নাই দর্শন করবলে সকল আহক। এই নর্থ গুৱাহাটী আই টি ওচৰতে, ইয়াত ওচৰত যি জি এন আর সি আছে হসপিটাল তার ওচৰতে হয়। সকল আহক আর আহিখানে উপভোগ করার একটা ভাল ফিলিংস আর হয় হয় ভাল লাগে। সঁচাকৈ আমি খুবই আনন্দিত, আজি খুব ভাল লাগিছে। আৰু ভাইটিয়ে ইমান ধুনীয়াকৈ বুজাই গৈছে, আৰু ভাইটি এবছৰ হ'ল এতিয়ালৈকে কাম কৰা, কিন্তু গমেই পোৱা নাই যে এবছৰ কেনেকৈ পাৰ হৈ গ'ল। হয় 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 সেইটোৱে হয়। অঁ ভাইটি দিয়াৰ, অঁ ঠিক আছে, মই ভাইটিৰ এটা হেৰি আছে, ইউটিউব চেনেল আছে, মই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে চাব। হৰে কৃষ্ণ, ধুনীয়া এজাক সুমধুৰ বতাহ, আৰু আমি নপঢ়াকৈ থাকিব নোৱাৰিলোঁ। আৰু মৰমৰ ভাইটিয়ে মোক প্ৰসাদ দিলে, হৰে কৃষ্ণ হৰে কৃষ্ণ, আৰু প্ৰসাদ ল'লোঁ। প্ৰসাদ লৈ আমি ঘৰলৈ যাত্ৰা আৰম্ভ কৰিলোঁ পুনৰ। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। হৰে কৃষ্ণ হৰে ৰাম।